Hello, friends. My Bhutamani today got us to talk about Taralangso. That's our Taralangso. That is Azir Pura. I mean, our Karbi youth festival. 50% golden jubilee. Harambo is it? Today, Azir fast day. Kiki nu is it? That is why we are going to see you. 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 We are এটা আমাৰ একদম বিখ্যাত সবতকে ডাঙৰ এটো এটা ষ্টেজ তো দেখিছে সবপেনে গছৰ একদম লাইটে লাইট জ্বলি আছে আৰু ষ্টেজটো একদম পুৰা ৰেডি কাইলৈ পৰা প্ৰগ্ৰাম একদম আৰম্ভ হ'ব তো এই ফিল্ডখনতে কাইলৈ আমাৰ প্ৰগ্ৰামৰ শুভ আৰম্ভ হ'ব ইয়াতে বিভিন্ন ধৰণৰ আমাৰ খেল সেল আৰু ৰেলি সেলি সব ষ্টার্ট হ'ব আৰু এটা বস্তু আপোনালোকক দেখাইছো সক বহুত স্পেশাল একদম 50 বছৰ এটো দেখিছেনে কেনেকুৱা ধুনিয়া ওয়াও ইয়াতে সেলফি মাৰিব পাৰিব আপোনালোকে জেনেকা 50 বছৰ তেনেকুৱা 50 বছৰৰ নাম্বাৰটো ইমানেই ডাঙৰ তো কে ওয়াই গাইস আপোনালোকে এপেনে চাব পাৰে সক গুটে টয়োটা সব গাড়ী আহি গৈছে এখন হাইলেক্স কোন এবাৰ পাছৈ যে মই আহি পালো একদম সেলফি পইণ্ট পুৰা সেলফি পইণ্টটো চাওক এবাৰ আৰু ধুনিয়া কৰি দিছে অকমান সেলফি পইণ্টটো আপোনাক দেখাই গৈছো এটো চাওক আই লাভ তাৰালাংসো গাইজ এখন চাওক হোটেল কিমান ধুনিয়া পানীৰ ওপৰত একদম ফ্লোটিং হোটেল আৰু এখন ব্ৰিজখন চাওক কিমান ধুনিয়া বনাই দিলে ওকে পিনে মার্কেট এবাৰ সব পিনে জিনিতেনি মার্কেটে মার্কেট আৰু এবিলা ডিপাৰ্টমেন্টৰ হয় আৰু ইয়াত চাওক আজি ভিৰ প্ৰথম দিনাই কেনেকৈ ভিৰ লাগিছে চাওক না তো এপিনে চাব পাৰে মোৰ বাউ সাইডে গুটে এথনিক হাউস বিলাক আৰু এবাৰ এথনিক হাউস বিলাক ইমান ধুনিয়া নহয় আৰু গাইছ আমাৰ জানুৱাৰী 17 তাৰিখে আমাৰ মাননীয় ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু ইয়াতে আহিব এটো ষ্টেজতে আৰু ইয়াত কোনো যোৱাটো মানা আৰু বৰ্তমান একদম সিকিউৰিটি আৰু বহুত কিবা কিবি বনাই আছে এতিয়া বলক আমি এতিয়া বৰ্তমান ইব্লাক এথনিক হাউচ সস বহুত কিবা কিবি দেখাব আছে আজি ফাৰ্ষ্ট ডে আপোনালোকক মানুহটো মানুহ গাড়ী ধে আৰু আজি আৰু গাইজ এবাৰ জিমান ব্লক মার্কেট আছে না মার্কেট ব্লক সব হেলিপেড যোৱা ৰাস্তাটোতে আছে মানে আৰু গুটেখিনি তাৰ পৰা উঠাইনি সব একেলগে দি দিছে আৰু ইতিয়া চাওক এই হৰি সৰি পা আদি কৰি একদম দোকান বজাৰ সব মানে ইয়াতে বহিছে এই ব্লক চাওক তো এবাৰ আহিছো আমি ডিপাৰ্টমেন্ট অফ স্কুল এডুকেশন তো পাসুজয় এটো সাবলে মন গছে এটো কাৰণে অকমান আমি ভিতৰলৈকে যাও ইতিয়া বলা পাসুজয় পাসুজয় মই অকমান স্কুল এডুকেশন আপোনাক দেখাম কিমান ধুনিয়াকে সজাইছে সব ষ্টুডেন্ট ব্লাকে ইয়াতে হৰু কথা এটা কওঁ এডুকেশ্বন ডিপাৰ্টমেণ্টত আপোনালোকৰ লৱাসলি যেতিয়া আছে লৈ আহিব বহুতখিনি জানিবলগীয়া বস্তু আছে ইয়াত বেলেগ নেজানো কিন্তু আপোনালোকৰ লৱাসলি যদি আহে এডুকেশ্বন ডিপাৰ্টমেণ্টত আনিব এবাৰ দেখাবলৈ বৰ্তমান আইতা আহি আহি মানে নথিং পি পালো আৰু লাহে লাহে আন্ধাৰো হল আহি আৰু নথিং পিৰ অগণন মানুহ আপোনালোকে চাওক নাহে ওপৰত আৰু বৰ্তমান ইটা আমি নাজাম বুলি ভাবিছো অকণমান আপোনালোকক গৰপাই দেখাইছো আৰু এটো নথিং পি চাওক আৰু নথিং পি আখে পাখে ইয়াৰ পা গুটেই দেখা পায় আপোনালোকে জানে সব পেনে লাইটৰ বাহাদুৰী আমাৰ আৰু কি কম আৰু বনকল কার্বি ইউথ ফেস্টিভেলৰ আজি প্ৰথম দিনা আৰু 12 জানুৱাৰী পা 19 জানুৱাৰী লৈকে এই তাৰালাংসুত কার্বি ইউথ ফেস্টিভেল হবলৈ গৈ আছে 50 বছৰ গোল্ডেন জুবলি আৰু অকণমান আজি আপোনালোকক ধুলমুলকে দেখালোহি ভিডিওটো কেনেকুৱা পালে লাইক শেয়ার কমেন্ট কৰিব আৰু জি সকলে মোৰ ভিডিও নতুন হয় সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু ভিডিও ধুনিয়া ধুনিয়া আহি আছে এই এসপ্তাহ আপোনালোকে চাই থাকক ভিডিওটো আজি লৈ ইয়াতে শেষ কৰিছো ভিডিওটো থ্যাংক ইউ বাই বাই জয় অসম কাৰ্ডম কুৰবাংঠু